Hello everyone, welcome back to my channel. Aru aji etia baje sa 8:30 aru moi eta uthilu uthi brush brush korbeli aji bahut keta kaam ase bahut keta kaam mane bahut keta event ase tar pisot aru jehetu Tezpur university etia varsity week choli ase kotike aji ase march pass competition aru etu eta bahut wait kor thoka eta competition hoye sabole তো মার্চ পাস কম্পিটিশন আছে এতিয়া আৰু তাৰ পিছত আছে ওয়াল ম্যাগাজিন কম্পিটিশন বেলে বেলে ডিপার্টমেন্টে নিজৰ ওয়াল ম্যাগাজিন প্ৰিপেয়াৰ কৰে হোষ্টেলস গৈ নিজৰ ওয়াল ম্যাগাজিন প্ৰিপেয়াৰ কৰে গোটে ৰাতি বহি মেলি হেতু প্ৰিপেয়াৰ কৰি কৰিকে হে আছে আৰু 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 হে আৰু গতিকে হেকেটা দেখাম আৰু বৰ্তমান মই এটা ব্ৰেকফাষ্ট কৰাৰ টাইম মই এটা ব্ৰেকফাষ্ট কৰিব যাওঁ ফাৰ্ষ্ট অফ অল তাৰ পিছত যাম মই কমিউনিটি হল কাৰণ তাতে হয় তাৰ কমিউনিটি হলৰ ওচৰত প্লে'গ্ৰাউণ্ডত মাৰ্চ পাষ্ট হয় গতিকে সেয়া চাবলৈ যাম গতিকে এতিয়া ব্ৰেকফাষ্ট কৰি লওঁগৈ ফাৰ্ষ্টতে এইটো লৈ লওঁ মোৰ কাপ এই কাপটোত চাহ খাম কাৰণ চাহটো সদায় খাওঁৱেই ৰাতিপুৱা আৰু যাওঁ এয়া আহি গ'লোঁ মেছত ব্ৰেকফাষ্টত বা আজি কি দিছে চাব লাগিব তাতে থাল লৈ লওঁ ফ্ৰাইড ৰাইচ দিছে ৰুটিও আছে এখনে দিয়ক ভাজিও আছে কিবা তো এয়া হয় আজিৰ ব্ৰেকফাষ্ট ফাৰ্ষ্ট অফ অল ফ্ৰাইড ৰাইচ দিছে ৰুটি দিলে আৰু এইটো কি জানো খালেহে গম পাম তাৰপিছত আলু ভাজি আৰু এফালে হ'ল চাহ খাই বৈ যাওঁ এয়া ওলাইছোঁ এয়া পেৰেড অলমষ্ট ষ্টাৰ্ট হৈ গৈছে আৰু এইফালে কমিউনিটি হলৰ এণ্ট্ৰেঞ্চেদি যাওঁ এইটো এটা শ্বৰ্টকাট হয় প্লে'গ্ৰাউণ্ডেদি এইফালে যাওঁ I'm absolutely delighted to see the various teams from different hospitals who have provided this very colorful, vibrant, and magnificent ambience this morning. এতিয়া আমি মাৰ্চ পাষ্ট চালোঁ আৰু এতিয়া ইয়াত বহি আছোঁ ৰিজাল্টৰ কাৰণে ৱেইট কৰি আছোঁ ইয়াৰ মানৰ এবং চালিয়া হৈছে পাটকাই হোষ্টেলত পাটকাই ৰুম আমাৰ পাটকাই কি আমাৰ আগত কোনো নাই পাটকাই পাটকাই এইটো হ'ল চিগাৰ কেনেকুৱা লাগিছে বজাজ কৰি উঠিছে মোৰ মুখখন হ'ল এটা পিছফালে আছে আৰু আছে পাট পাটকাই কেনেকুৱা হ'ল পাটকাই চালি দিছে ন আৰু এইফালে আছে আমাৰ নৱল এই মুখখন লুকুৱাই দিছে কিয় লুকুৱালা নৱল মুখখন লাজ কৰিছে ছোৱালী মানে চব লেট হৈ যাব বুলি ভয় লাগিছে নেকি ছোৱালী এইফালে আছে নৱল লক্ষীমণ আৰু আমি এতিয়া চব বহি আছোঁ ইয়াতে ৰিজাল্টৰ ৱেইট কৰি আছোঁ আৰু কিবা কিবি প্ৰাইজেছ দিব সেইবোৰ চাম Okay, boys, boys. Best continent team, best team for March 1st is Patkai.
এতিয়া আমি গৈ আছো আমাৰ টিমটোৰ ওচৰলে শেয়াৰ কৰিবলৈ। এতিয়া আহি পাই গলো আমাৰ টিমৰ ওচৰত। এটোৱে হ'ল আমাৰ পাটকাই প্লেটুন। এয়া হল আমার পাটকাই এসিস্ট্যান্ট প্রিফেক্ট অঙ্কুর। অঙ্কুর কেনেকুয়া লাগিছে? মজা ন? কিমান বছর পিছত জিকিছে? সিক্স ইয়ার্স ন? আল্টিমেট আল্টিমেট ফিলিং। এই ভলিবল পার্মানেন্ট ট্রফি ফার্স্ট আপ, তথাপিও নেক্সট ইয়ার আরো ট্রাই করি ন চ্যাম্পিয়ন হবলে। ফাইনেলি এতিয়া ৰুম আহিলোঁ আৰু পুৰা ফুল অন এনজয়মেণ্ট চলি আছে কাৰণ পাটকাই জিকিলে। আৰু এফালে আছে গৰিছ। গৰিছ তুমি গৈছিলা নে চাবলৈ পেৰে? বহুত ভাল লাগিছে, মানে যিটো কষ্ট কৰিছে মানে ফল পাই গৈছে। সিহঁতে পুৰা এমাহৰ পৰা এমাহ নহয় এমাহতকৈ বেছি হ'ব চাগে, এমাহ কনষ্টেণ্ট ড্ৰিল কৰিছে ৰাতিপুৱা আবেলি গধূলি পৰা আহিছে ন? তো এতিয়া মই আহি গলো আৰু চবে এনজয় কৰি আছে। এতিয়া চবে নাচিব, বিহু নাচিব আৰু হোষ্টেলত। আৰু গতিকে মোৰ আকৌ এতিয়া প্ৰেক্টিছো আছে, গতিকে তাতে যাবলৈ। গতিকে মই এতিয়া ৰুম যাওঁ। এতিয়া ওলাই আহিছোঁ আৰু চবে হোলী খেলি আছে গান চান লগাই মেলি। আৰু আমাৰ পাটকাইত বহুত বেলেগ ধৰণে হোলী খেলে। আৰু মই বাৰু হোলী নেখেলোঁ, কিন্তু আমাৰ পাটকাইত কেনেকৈ খেলে দেখাই আছোঁ। ওলাই যাবলৈকে ভয় লাগিছে যদি কোনোবাই ৰং চং লগাই দিয়ে বুলি। আমাৰ ইয়াত কি কৰে, পাটকাইত গাঁত এটা খান্দে, এটা বা কেতিয়াবা দুটা গাঁত খান্দে, তাৰপিছত তাতে পানী পুৰা ফিল আপ কৰি লয়। তাৰপিছত যিমানবোৰ ল'ৰা থাকে ন, সেই গোটেই ল'ৰাবোৰক এনেকৈ আনি কেটামানে ধৰি পেলাই তাতে দলিয়াই দিয়ে মানে। এয়া চলি আছে পাটকাইৰ হোলী। সেইটো হৈছে গাঁতটো খান্দি থোৱা আছে। এতিয়া ৱাল মেগাজিন কম্পিটিশ্যনো চাব যাব আছে, কিন্তু ওলাই যাবলৈকে ভয় লাগিছে। যিহে ওলাই গ'লে চবে ধৰি টানি মেলি ৰং খাটাটো দূৰৰে কথা, সেই গাঁতটোত পেলাই দিয়ে বোকা পানী ভৰি থকা। চাওঁ আৰু অলপ যাব কেনেকুৱা লাগিছে এতিয়া।
মই অথনিৰ পৰা কৈ আছিলোঁ যে হোলি নেখেলোঁ নেখেলোঁ নেখেলোঁ, কিন্তু অলপ ওলাই গৈছিলোঁ। ওলাই যাওঁতে তিনিটামান জুনিয়ৰক পালোঁ, সিহঁতে ক'লে যে দাদা অলপ লগাওক অলপ লগাওক বুলি কৈ হেপ্পী হোলি কৈ পেলাই এনেকৈ পূৰা লগাই দিলে। এতিয়া ওলাই যাব নোৱাৰি, এতিয়া ওলাই গ'লে ভাবিব যে মই খেলি আছোঁ, গতিকে আৰু লগাব উপায় নাই আৰু। অলপ খেলিলোঁ মানে অলপ আৰু, একদম যোনে যোনে হেপ্পী হোলি কৈ লগাব লাগিছে সিহঁতক অলপ লগাই দিছোঁ আৰু, সিহঁতকো হেপ্পী হোলি কৈ অলপ লগাই দিলোঁ। এতিয়া আকৌ অলপ চাফা হৈ পেলাই যাওঁ ৱাল মেগাজিন চাবলৈ কম্পিটিশ্যন, চ' গা ধুই লওঁগৈ তাৰপিছত যাওঁ। এতিয়া গা চা ধুই মেলি আকৌ ওলাই আহিছোঁ, এতিয়া কমিউনিটি হল যাওঁ আৰু কোনেও হোলি নলগালে হ'ল আৰু, নলগাইছেগৈ কম আৰু নাই খেলা বুলি এতিয়া কৈ আছোঁ।